নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ আপোনালোকক আসাম জব জাৰ্নি চেনেললৈ। ৰিচেণ্টলি পদখালী হৈছে ইৰিগেশ্যন ডিপাৰ্টমেণ্টত, আৰু যদি আপোনালোকে এই জবটোৰ বিষয়ে সবিশেষ জানিবলৈ বিচাৰে তেতিয়াহ'লে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। আৰু লগতে প্ৰথমবাৰ যদি এই চেনেলটো ভিজিট কৰিছে প্লিজ লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে কাষতে থকা বেল আইকনো যাতে দবাবলৈ নাপাহৰে। তেতিয়াহ'লে আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, মই আপোনালোকক প্ৰথমতে জনাই দিওঁ যে ইয়াৰ লাষ্ট ডেটটো হৈছে 8 জানুৱাৰী হয়। আৰু যদি আপোনালোকে এই জবটোত এপ্লাই কৰিবলৈ ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে 8 জানুৱাৰী আগতে যাতে এপ্লাইটো কৰি লয়। নেক্সট আমি ইয়াৰ পদখিনি চাইলোঁ। সাবঅৰ্ডিনেট ইঞ্জিনিয়াৰ গ্ৰেড 1 চিভিল পোষ্ট হয়। নাম্বাৰ অফ পোষ্ট খালী হৈ আছে 21টা। নেক্সট পে'টো লাভ কৰিব 14,000 টকাৰ পৰা 60,500 টকাৰ ভিতৰত। নেক্সট গ্ৰেড পে'টো লাভ কৰিব 6,800 টকা পাৰ মন্থ। নেক্সট এডুকেশ্যন কোৱালিফিকেশ্যন 3 ইয়াৰ্ছ যদি ডিপ্ল'মা কোৰ্চ কৰা আছে পলিটেকনিক বা ইঞ্জিনিয়াৰিং ইনষ্টিটিউটৰ পৰা, তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। নেক্সট পত্ৰ আমি দেখিবলৈ পাইছোঁ যে সাবঅৰ্ডিনেট ইঞ্জিনিয়াৰ গ্ৰেড 1 মেকানিকেল পোষ্ট হয়। নাম্বাৰ অফ পোষ্ট খালী হৈ আছে 1টা। পে'টো লাভ কৰিব 14,000 টকাৰ পৰা 60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে'টো লাভ কৰিব 6,800 টকা পাৰ মন্থ। নেক্সট এডুকেশ্যন কোৱালিফিকেশ্যন ছেম দিয়া আছে, আপোনালোকৰ 3 ইয়াৰ্ছৰ ডিপ্ল'মা লাগিব বা 2 ইয়াৰ্ছৰ ডিপ্ল'মা লাগিব ইন মেকানিকেল ট্ৰেডত। পলিটেকনিক বা ইঞ্জিনিয়াৰিং ইনষ্টিটিউটৰ পৰা যদি আপোনালোকে কৰা আছে তেতিয়াহ'লে এপ্লাইটো কৰিব পাৰিব। নেক্সট পদটো আমি দেখিবলৈ পাইছোঁ জুনিয়ৰ এছিষ্টেণ্ট পদ হয়, HOD লেভেল পোষ্ট হয়। নাম্বাৰ অফ পোষ্ট খালি হৈছে 23টা। পে'টো দিয়া আছে 14,000 টকাৰ পৰা 60,500 টকাৰ ভিতৰত লাভ কৰিব, আৰু গ্ৰেড পে'টো লাভ কৰিব 6,200 টকা পাৰ মন্থ। নেক্সট ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যনটো দিয়া আছে যে আপোনালোকে ডিগ্ৰী পাছ কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব, লগতে কম্পিউটাৰ নলেজ লাগিব, MS Office কম্পালচৰি ইয়াত দিয়া আছে। নেক্সট জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেল পোষ্ট হয়। নাম্বাৰ অফ পোষ্ট খালি আছে 159টা, আৰু পে'টো লাভ কৰিব 14,000 টকাৰ পৰা 60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে'টো লাভ কৰিব 6,200 টকা পাৰ মন্থ। নেক্সট ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন ছেম দিয়া আছে, ডিগ্ৰী পাছ কৰা হ'ব লাগিব আৰু লগতে কম্পিউটাৰ নলেজ লাগিব, MS Office কম্পালচৰি ইয়াত দিয়া আছে। নেক্সট পদটো হৈছে ছিলেকশ্যন এছিষ্টেণ্ট পদ হয়, ডিষ্ট্ৰিক্ট লেভেল পদ হয়। নাম্বাৰ অফ পোষ্ট খালি হৈছে 397টা, আৰু পে'টো লাভ কৰিব 14,000 টকাৰ পৰা 60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে'টো লাভ কৰিব 5,600 টকা পাৰ মন্থ। নেক্সট ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন অনলি 12 পাছ কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰে। নেক্সট পদটো হৈছে পাৱাৰ পাম্প অপাৰেটৰ পোষ্ট হয়। নাম্বাৰ অফ পোষ্ট খালি হৈছে 41টা। পে'টো লাভ কৰিব 14,000 টকাৰ পৰা 60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে'টো ইয়াত ছেম দিয়া আছে, 5,000 টকা লাভ কৰিব। নেক্সট এডুকেশ্যন কোৱালিফিকেশ্যন অনলি 10 পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰে, লগতে ইয়াত ITI চাৰ্টিফিকেট বিচাৰিছে ইন মেকানিকেল বা ইলেক্ট্ৰিকেল ট্ৰেডত যদি আপোনালোকৰ ITI কৰা আছে তেতিয়াহ'লে আপোনালোকে এপ্লাইটো কৰিব পাৰিব। নেক্সট প্ৰাইমেৰী ইনভেষ্টিগেটৰ পদ হয়, 1টা পোষ্ট খালী হৈ আছে। পে'টো লাভ কৰিব 14,000 টকাৰ পৰা 60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে'টো লাভ কৰিব 6,200 টকা পাৰ মন্থ। নেক্সট এডুকেশ্যন কোৱালিফিকেশ্যনটো ইয়াত দিয়া আছে যে অনলি 12 পাছ কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰে, আৰু ইয়াত আপোনালোকৰ ষ্ট্ৰীম উইথ মিনিমাম মেথমেটিক্সটো এজ ওৱান অফ দি ছাবজেক্ট হিচাপে থাকিব লাগিব, তেতিয়াহে আপোনালোকে এপ্লাইটো কৰিব পাৰিব। ইয়াত এজটো দিয়া আছে, মিনিমাম এজ 18 ইয়াৰ্ছৰ পৰা 38 ইয়াৰ্ছৰ ভিতৰত হ'লে আপোনালোকে এপ্লাই কৰিব পাৰে, এজ অন 1/1/2020 ভিতৰত। নেক্সট ছিলেকশ্যন প্ৰচেছটো আপোনালোকৰ ৰিটেন টেষ্ট হ'ব। ৰিটেন টেষ্টত যোনসকল কেণ্ডিডেটে পাছ কৰে সেইসকল কেণ্ডিডেটে কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট বা স্কিল টেষ্টটো দিবলৈ পাব, আৰু থাৰ্ড আপোনালোকৰ ভাইভা ভইচ টেষ্ট হ'ব। নেক্সট এডমিট কাৰ্ডৰ কথা ইয়াত উল্লেখ কৰিছে, আপোনালোকে অনলাইন যোগেদি এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। নেক্সট যে আছে হাউ টু এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অনলাইন যোগেদি এপ্লাই কৰিব লাগিব, আৰু ইয়াত অফিচিয়েল ৱেবছাইট irrigation.assam.gov.in এই অফিচিয়েল ৱেবছাইটটোত গৈ আপোনালোকে অনলাইন যোগেদি এপ্লাই কৰিব পাৰে। নেক্সট ইয়াত ডেডলাইন অফ এপ্লিকেশ্যন ছাবমিশ্যন ইয়াত দিয়া আছে যে 8 জানুৱাৰী লাষ্ট ডেট হয়, আৰু 8 জানুৱাৰীৰ ভিতৰতে যাতে আপোনালোকে এপ্লাইটো কৰি লয়। নেক্সট ইয়াত ডকুমেণ্টসমূহৰ কথা দিয়া আছে, ডকুমেণ্টছ আপোনালোকে ফৰ এজ প্ৰুফ চাৰ্টিফিকেট দিব লাগিব, SSLC চাৰ্টিফিকেট, এডমিট কাৰ্ড, সেই সকলোখিনি দিব লাগিব। নেক্সট ভোটাৰ আইডি কাৰ্ড দিব লাগিব, আৰু নেক্সট ইয়াত চাৰ্টিফিকেট অফ কোৱালিফাইং এক্সামিনেশ্যনৰ আপোনালোকৰ যি চাৰ্টিফিকেট আছে সেইখিনি দিব লাগিব, ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ দিব লাগিব, আৰু নেক্সট স্কেন কপি অফ ছিগনেচাৰ আপোনালোকৰ ছিগনেচাৰটো স্কেন কৰি দিব লাগিব। নেক্সট কাষ্ট চাৰ্টিফিকেট যদি আছে তেতিয়াহ'লে দিব পাৰে। নেক্সট অফিচিয়েল এডভাৰ্টাইজমেণ্টটো ইয়াত দিয়া আছে, মোৰ ভিডিঅ'টো ডেছক্ৰিপশ্যনটো দি দিম, তাৰ পৰা গৈ আপোনালোকে এই জবটোৰ বিষয়ে সবিশেষ পঢ়ি ল'ব পাৰে। আৰু যদি আপোনালোকে অনলাইন যোগেদি এপ্লাই কৰিবলৈ বিচাৰে তেতিয়াহ'লে লিংকটো ইতিমধ্যে এক্টিভ হৈ গৈছে, আৰু আপোনালোকে এপ্লাই কৰিবলৈ হ'লে ভিজিট কৰিব www.assamjobs.in অফিচিয়েল ৱেবছাইটটোত, তাত গৈ আপোনালোকে ডাইৰেক্টলি অনলাইন যোগেদি এপ্লাই কৰিব পাৰিব। বনোৱানবীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে নিশ্চয় এটা লাইক কৰিব, আৰু এই ভিডিঅ'টো বনোৱানবীৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এনেধৰণৰ জব লেটাৰ নিউজ টেলিভিশ্যনত পাই থাকিবলৈ হ'লে এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈ যাব, আৰু লগতে কাষতে থকা বেল আইকনটো যাতে দবাই থৈ যাবলৈ নাপাহৰে। 15টা জব নিউজ লৈ আপোনালোকৰ উপস্থিত হ'ম আজিলৈ, ইমানেই। থেংক ইউ।